Hello everyone, আশা কৰিছো সকলো ভালে আছে। নমস্কাৰ, ষ্টৰী এট এভৰি কৰ্নাৰৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই ঘৰতে কিছুমান কাম কৰিম বুলি ভাবিছো। মানে মোৰ আজি 1.5 মাহ মান আগতে মানে ভোট জলকীয়াৰ পুলি কেইডালমান মই পলিথিনত থৈ দিছিলো, ৰুই থৈছিলো। তো সেইকেইডাল আজি অকণমান ৰুই দিম বুলি ভাবিছো। তো মই কেইটামান গাঁত খান্দি ল'লোঁ। এতিয়া অকণমান কেঁচা গোবৰ তাত দি পেলাই আৰু সেনেকৈ ৰুই যাম আৰু। গাইজ, মোৰ জলকীয়া পুলি ৰোৱা হৈ গ'ল। এতিয়া মই আপোনালোকক দেখুৱাম আমাৰ ঘৰত, আমাৰ বাৰীখনত কি কিনো গছ আছে। তো চাই থাকিব। আৰু মানে গছ ৰুই মানে মোৰ বহুত ভাল লাগে। তো মই যিমান পাৰোঁ মানে নতুন গছ যদি দেখোঁ বা ক'ৰবাত গ'লে দেখোঁ, তেতিয়াহ'লে মই লৈ আহোঁৱে। মানে কেতিয়াবা মনে মনে লৈ আহোঁ কিছুমানৰ পৰা। আৰু ফুল গছ, বিশেষকৈ ফুল গছ যদি মই ইনকেছ ৰাস্তাৰে গৈ আছোঁ বা মোৰ ভাল লাগিছে যে ফুল গছডাল বহুত, তো মই মনে মনে হ'লেও মানে মই লৈ আহিম। আৰু লগত এখন মোৰ কাটাৰ থাকে, মানে স্পেচিয়েলি মানে গছ কাটিবৰ কাৰণে। তো চাই থাকক আমাৰ ঘৰতনো কি কি গছ আছে। ইয়াতে আপোনালোকে দেখিব পাইছে ব্লেক পেপাৰ, জালুকৰ গছ। তো ইয়াতে আছে বহুত কেইডাল আছিলে, বহুত মৰিও গৈছে। মোৰ মানে পূৰা কাহ চৰ্দি হৈ গৈছে। সেইদিনাখন গৈছিলোঁ, পূৰা এনেকুৱা ধূলি আছিলে, তাৰপিছত এনেকৈ হৈ গ'ল। আৰু এইফালে চাওক আমাৰ দুটা স্পেচিয়েল ফ্ৰেণ্ড, ৰেবি আৰু আমাৰ হাজ বাবা। পূৰা দুইটাই মানে বগা বগা ন, কালাৰ মিলে পূৰা। দুইটাই এনি টাইম মানে একেলগে থাকে, পূৰা বেষ্ট ফ্ৰেণ্ড আৰু। দেখিছে নহয়? ৰেবি ৰেবি চিনো না নিয়াই গাব। তাৰপিছত এইফালেও আছে জালুকৰ গছ, এনেকৈ এইফালে আছে। তো সেয়া আছিলে আমাৰ জালুকৰ গছ। এইবাৰ আমি পাইছিলোঁ, বেছি পোৱা নাই, 6-7 কেজিমান হৈছিলে জালুক। কাৰণ বহুত কেইডাল গছ মৰিছিল, তাৰপাছত আৰু তেনেকৈ মানে ভাল নহ'ল এইবাৰ খেতি। তো এতিয়া আপোনালোকক দেখুৱাম, এইটো আমাৰ পুখুৰী। বেছি ডাঙৰ নহয়, অকণমান। বেছি মাছ দিয়া নাই আৰু আছে, তথাপি বহুতখিনি মাছ আছে। পানী শুকাই যায়, সেইকাৰণে বেছি দিনলৈকে মানে মাছ ৰাখিব নোৱাৰোঁ। আৰু এইফালে দুটা আমাৰ চীনা হাঁহ। তো এতিয়া আপোনালোকক দেখুৱাম আমাৰ জাৰু খেতি। এইবিলাক দেখিছে আপোনালোকে, জাৰু গছ। তো কাটিব হৈছে আৰু 1-1.5 সপ্তাহমানৰ পিছত আৰু কাটিম আৰু। তো কাটিলে ভিডিঅ' আৰু এটা বনাম। আৰু এইফালে এখন লাওৰ জাঙি। লাওবিলাক কিয় জানো মেডিচিন নিদিয়াৰ কাৰণে লাওবিলাক নাথাকে নেকি, মানে বহুত ফুলে। এইফালে বৰুৱা, এইফালে লাও, কিন্তু মানে সেই হৈ যায়। এইবিলাক দেখিছে কিমান কলি দিছিলে এইবিলাক লাও, কিন্তু এইবিলাক নাবাচে মানে বেছি দিনৰ। তাৰপিছত কেইদিনমান হোৱাৰ পাছত এনেকৈ পোকে ধৰি পেলাই হেৰি বেয়া হৈ যায় বহুত। এইবিলাক গোটেইখিনি বাচিলেতো বাপৰে কিমান খোৱা হ'লে হয়। তথাপি 2-এটা এনেকৈ খুৱাই আছে আৰু। এইবিলাক গোটেই জাৰু খেতি, মানে পুখুৰীটোৰ পাৰে পাৰে এনেকৈ গোটেই মানে জাৰু গছবিলাক এনেকৈ ৰুই দিছোঁ আৰু। আৰু ইয়াতে আছে চাহপাতৰ গছ। বাগানৰ ফালে যাওঁতে দুডাল মই মানে খুজি লৈ আহিছিলোঁ। তো চাহপাতৰ দুডাল গছ এনেকৈ ৰুই থৈ দিছোঁ। এফালে অকণমান কুঁহিয়াৰ এডালে আছিলে, তো তাৰ পৰা মানে বহুকেইডাল হৈ গ'ল।
কুঁহিয়াৰ আৰু আপোনালোকতো কৈছিলোঁ যে হেৰি কৰিছিলোঁ ড্ৰেগন ফ্ৰুটৰ মানে খেতি কৰিছিলোঁ তো ইয়াতে এই বছৰে লগাইছোঁ তো হোৱা নাই আৰু 3 বছৰৰ পাছতহে ফল পাম বুলি কৈছে তো এইফালে এনেকৈ পষ্টবোৰ যে দেখিছে পষ্টবোৰৰ তলে তলে মানে গোটেই ড্ৰেগন ফ্ৰুট এনেকৈ লগাই দিছোঁ এয়া এইফালে এইবিলাক গোটেইবিলাক পষ্ট দেখিছে ন সেইবিলাক গোটেই মানে সেনেকৈ ড্ৰেগন ফ্ৰুটে লগাই দিছোঁ আৰু 3 বছৰৰ পাছত ফল পাম আৰু মোৰ জলকীয়া ৰোৱা হৈ গ'ল এইকেইডাল জলকীয়া এনেকৈ ৰুই দিছোঁ এতিয়া আৰু সদায় পানী দি থাকিব লাগিব তো এইডাল ৰবাব টেঙাৰ গছ একদম পুৰণা গছ আমাৰ ককা আইতাহঁতৰ দিনৰে তো খুব মিঠা আছিলে কিন্তু এতিয়া মানে পোকে খাই কাৰণে মানে ভাল নহয় টেঙাবিলাক তথাপিও 2-এটা তেনেকৈ খাওঁ ভাল বহুত মিঠা হয় এইফালে হ'ল আনাৰসৰ গছ আৰু এইফালে আপোনালোক দেখো এয়া হ'ল ইলাইচি জপা তো ইলাইচি গছ ৰুইছোঁ এতিয়া জানো কেতিয়া ইয়াৰ ফল পাম আছে অকল এইখিনি নহয় আৰু বহুত বাৰীখনত মানে কেইজোপামান ৰুইছোঁ আৰু ইলাইচি গছ আৰু এবিধ গছৰ বিষয়ে আপোনালোকক ক'ম আমাৰ যিটো মানে লোকেল ৱাইন হয় ৱাইনটো যেতিয়া প্ৰস্তুত কৰে বা যেতিয়া বনায় তেতিয়া এই পাতটো ব্যৱহাৰ কৰা হয় আমি খুৰাচি পাত বুলি কওঁ তো এই পাতটো দি পেলাই ৱাইনটো মানে বনোৱা হয় মানে যেতিয়া তাতে এটা মানে পিঠাৰ গুড়ি দি পেলাই বা বৰিয়ালৰ পাত দি পেলাই তেনেকৈ মিক্সাৰ এটা বনোৱা হয় তো সেইটো মিক্সাৰটোত মানে এই পাতটো মিক্স কৰি দিয়ে তো তেনেকৈ বনায় কেতিয়াবা মই যদি পাৰোঁ সেইটো প্ৰচিডিউৰটো মানে দিবৰ কাৰণে চেষ্টা কৰিম ভিডিঅ'টো যে কেনেকৈ আমাৰ লোকেল ৱাইনটো বনায় আচলতে এইবোৰ খুব এটা জানিবলগীয়া কথা বা এইবোৰ থাকি যাব লাগে পিছলৈকে আৰুতো বহুত গছেই আছে যেনেকৈ এইফালে নতুনকৈ ৰুইছোঁ লেটেকু গছ তাৰপিছত আম গছ তেনেকৈ লেচু গছ আৰু কি গছ আছে বহুত গছ আছে আমাৰ তো তেনেকৈ যেতিয়া দেউতাও মানে কেতিয়াবা চান্স পালে বা ক'ৰবাত গ'লে তেনেকৈ নতুন বস্তু দেখিলে তো লৈ আহে ৰুই ভাল লাগে আৰু দেউতাৰ সেইটো চখ আছে মোৰো আছে মাৰো আছে গোটেইবিলাকৰে আছে আমাৰ তো তেনেকৈ যেতিয়াই মানে নতুন বস্তু এটা দেখোঁ তেতিয়া মানে পটকৈ মানে সেইটো লৈ আহোঁ আৰু আপোনালোকক দেখুৱাম মৌচুমী গছ তো মৌচুমী গছো আমি ৰুইছোঁ হয় মৌচুমী গছ আৰু এইডাল জালুক এইফালে ওপৰত লাগি আছে দেখি পাইছোঁ নাজানো সেইবোৰ জালুক পূৰা লাগি আছে আৰু জালুক তো মই এতিয়া আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ ঘৰতে ৰোৱা লোকেল অৰ্গেনিক আলু তো এয়া আপোনালোকে দেখিবলৈ পাইছে আমি কেনেদৰে ঘৰতে আলু ৰুইছিলোঁ মই দিছোঁ ইয়াত বালি মাটি নদীৰ পৰা 2 বস্তামান বালি মাটি আনি পেলাই ধুনীয়াকৈ গোবৰ সাৰ আৰু কেঁচু সাৰ মিক্স কৰি পেলাই মই ইয়াত দিছিলোঁ মই মানে মাৰ লগত কৰিছিলোঁ তাৰপাছত এয়া চাওক আমি কেনেদৰে বস্তাত দি দিছিলোঁ একদম সহজ উপায় হয় কাৰণ আমি যেতিয়া বাহিৰত থাকোঁ বা টাউনত থাকোঁ খেতি কৰিবৰ কাৰণে খুব বেছি অসুবিধা হয় কিন্তু আমি অকণমান ঠাইতে বা আমি এনেদৰে খেতি কৰিব পাৰোঁ তো আপোনালোকে দেখিবলৈ পাইছে আৰু আমি গোটেই এই বস্তাকেইটাত দিছিলোঁ 3 কেজি আৰু আমাৰ হৈছে 2 কেজি প্ৰফিট এয়া চাওক ধুনীয়াকৈ আমি কেজি আনি পেলাই মায়ে এয়া দি দিছে তো আমাৰ প্ৰফিট হৈছে 2 কেজি তো একদম বেয়া নহয় ভালেই আৰু 2 কেজি প্ৰফিট হৈছে মানেতো বহুতেই আৰু আলুটো হ'ল নৈনিতাল আলু বহুত বেছি টেষ্টি একদম সফ্ট মানে পটকৈ সিজি যায় আৰু এইফালে মাটিত অকণমান দিছিলোঁ ইয়াত আমি 1.5 কেজি আলু দিছিলোঁ কিন্তু ইমান বেছি ভাল নহ'ল কাৰণ বহুত পিছতকৈ দিছিলোঁ আৰু পানীও ইমান দিয়া নহ'ল তো সেইকাৰণে আলুবোৰো সৰু সৰু হৈ গ'ল আৰু ইমান বেছি আলু নগ'ল তো ইয়াৰ পৰা মাত্ৰ আমি আধা কেজি মানহে ইয়াত প্ৰফিট হৈছে আৰু অকণমান বেছিকৈ পাইছোঁ আমি তো আৰু ঘৰতে ৰোৱা লোকেল আলুৰ সোৱাদেইটো বেলেগ ধুনীয়াকৈ গৰম তেলত পূৰা ফ্ৰাই কৰি গৰম ভাতৰ লগত খোৱাৰ জুতিয়েই বেলেগ হয়নে তো আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে বাদাম আলুৰ গছ ঘৰতে আছিলে কেইটামান তো মই সেইকেইটা কি কৰিছোঁ এনেই জাষ্ট পুতি দিছিলোঁ তো সেয়া আৰু গজালি মেলিছে এইকেইটা
তো মই ভুলতে মানে ওলাই পাইছিলোঁ, তো সেইকেইটা আৰু মানে মই পুতি দিলোঁ আৰু এনেকৈ। দুদিন পিছত আৰু উলিয়াব লাগিব গছডাল মৰিলে। তো আছিলে আলুৰ খেতি, আমাৰ পূৰা ফ্ৰেছ আৰু লোকেল অৰ্গেনিক আলুৰ খেতি।